নমস্কাৰ শ্ৰোতা দৰ্শকসকল, আজিৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ অনুষ্ঠানটোলৈ আপোনালোকক আমন্ত্ৰণ জনাইছোঁ। আজিৰ এই বিশেষ অনুষ্ঠানত আমি আলোচনা কৰিবলৈ লৈছোঁ বসন্ত উৎসৱৰ লগত জড়িত আধ্যাত্মিকতা আৰু ধৰ্মীয় চিন্তা। এই আলোচনাত আমাৰ লগত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ লোক সংস্কৃতি বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক ডক্টৰ নবীন শৰ্মা ডাঙৰীয়া, আৰু আছে কৃষ্ণকান্ত সন্দিকৈ সংস্কৃত মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ উমাকান্ত দেৱশৰ্মা ডাঙৰীয়া। নমস্কাৰ ছাৰসকল। নমস্কাৰ। আজিৰ এই বিশেষ অনুষ্ঠানটোত আপোনালোক দুগৰাকীকে পাই আমি ধন্য হৈছোঁ। দেৱশৰ্মা ছাৰ, আধ্যাত্মিকতা আৰু ধৰ্মীয় চিন্তা এই দেখাত দুইটা বস্তু একে যেন লাগে, কিন্তু আমাৰ যিমানখিনি আমাৰ বোধ হয় ছাত্ৰী হিচাপে, সাহিত্যৰ ছাত্ৰী হিচাপে, ইয়াত নিশ্চয় ক'ৰবাত এটা সামান্য এটা মানে এটা সূক্ষ্ম এটা পাৰ্থক্য নিশ্চয় আছে ক'ৰবাত। আমাৰ দৰ্শক শ্ৰোতাসকলৰ আগত আপুনি সেই সূক্ষ্ম পাৰ্থক্যটো ক'ত এই বিষয়ে অকণমান কৈ, এই আধ্যাত্মিকতানো কি আৰু ধৰ্মীয় চিন্তানো কি, বসন্ত উৎসৱৰ লগত জড়িত আধ্যাত্মিকতা আৰু ধৰ্মীয় চিন্তাই ক'ত কেনেকে সংযোগ কৰিব পাৰোঁ বা সমন্বয় সাধন কৰিব পাৰোঁ, এই বিষয়ে অকণমান কওকচোন ছাৰ। আমাৰ সমাজত, এটা ভাৰতীয় সমাজত, ভাৰতবৰ্ষৰ মানুহৰ জীৱন চৰ্চাৰ কাৰণে, অৰ্থাৎ জীৱন চৰ্চাত যেন আউল নালাগে, উজতি খাব নালাগে, তাৰ কাৰণে এই চিন্তা চৰ্চাত এটা বিধি নিয়মৰ মাজেৰে চলি আহিছে। এই যে বিশেষ বিধি নিয়মৰ মাজেৰে চলি থকা যিটো সমাজ ব্যৱস্থা, ৰীতি নীতি, এইটোকে কোৱা হয় ধৰ্ম। অৰ্থাৎ এই নীতি ৰীতি নীতিসমূহে গোটেই ভাৰতীয় যিটো জনজীৱন, অৰ্থাৎ আমাৰ সনাতনীয় যিটো জীৱন, সেই সনাতনীয় জীৱনক ই ধৰি ৰাখিছে। প্ৰত্যেক ধৰ্মৰে তেনেকৈ নিজস্ব কিছুমান ৰীতি নীতি আছে, সেই ৰীতি নীতিবোৰে সমাজখনক ধৰি ৰাখে। এইকাৰণে ধৰি ৰখাৰ কাৰণেই তাক ধৰ্ম বুলি কোৱা হয়। ধাৰণাত ধৰ্ম উচ্চতে, যিয়ে আমাক ধাৰণ কৰি ৰাখে, অৰ্থাৎ মানৱীয় সত্তাৰ মাজত আবদ্ধ কৰি ৰাখি তাৰ পৰা আমাক আঁতৰাই নিদিয়ে, সেইটোৱে হয় ধৰ্ম। গতিকে এই ধৰ্মৰ শেষ প্ৰান্ত হ'ল আধ্যাত্মিকতা। কাৰণ মানুহে ধৰ্মীয় কৃত্যসমূহ কৰি তেওঁ তাৰ তাত্ত্বিক দিশত গৈ উপস্থিত নহ'ব পাৰে যদি তাৰ আধ্যাত্মিক অৰ্থাৎ যে আত্মবিষয়ক যদি চিন্তা চৰ্চা প্ৰবল নহয়, তেতিয়াহ'লে তেওঁৰ অকল ধৰ্মীয় ক্ৰিয়াকলাপ এইবিলাকতে ব্যস্ত থাকিব, সেইটোৱে তেওঁ শেষ পৰ্যায়লৈ নিনিব পাৰে। এইকাৰণে ধৰ্মৰ শেষ কথা হ'ল আধ্যাত্মিকতা। এই আধ্যাত্মিকতা মানে হ'ল যে আত্মানম অধিকৃত্য যত প্ৰৱৰ্ততে তদেৱ আধ্যাত্মিকতা। আত্মাক স্বীকাৰ কৰি আমাৰ সমাজ, আমি আমাৰ যিটো সনাতনীয় ধৰ্ম বা দৰ্শন আছে, এই দৰ্শনত শৰীৰাতিৰিক্ত, শৰীৰতকৈ এটা পৃথক বস্তু আমি স্বীকাৰ কৰোঁ, যাক আমি আত্মা বুলি কওঁ। গীতাটো আপোনালোকে পাইছে যে অজৌ নিত্য স্বচ্ছতয়ং পুৰাণ নহন্যতে হন্যমানে শৰীৰে। এই শৰীৰ ধ্বংস হৈ গ'লেও এটা ধ্বংস নোহোৱা তেওঁ নিত্য বস্তু, শ্বাশ্বত চিৰন্তন, যাৰ মৃত্যু নাই আৰু যাৰ জন্ম নাই, এইবুলি এটা আত্মা স্বীকাৰ কৰে। দৰ্শনে স্বীকাৰ কৰে যে আত্মা শৰীৰস্য ইন্দ্ৰিয়ানাঞ্চ পৰম্পৰাত চৈতন্য সম্পাদকত্বম আত্মাত্বম। সেইটোৱে আত্মা, যে আমাৰ শৰীৰ আৰু ইন্দ্ৰিয়বিলাকক পৰম্পৰা সম্পৰ্কে চেতন কৰি ৰাখে, সচেতন কৰি ৰাখে, সেইটোৱে হয় আত্মা। গতিকে এইধৰণে আত্মতত্ব সম্পৰ্কে যেতিয়ালৈকে মানুহৰ মনৰ পৰা স্ত্ৰী পুত্ৰ এই সমস্ত ভাৱনা আৰু এই শৰীৰৰ ভাৱনা আঁতৰি নাযাব, তেতিয়ালৈকে তেওঁৰ আত্মভাৱনাটো, আত্মতত্বটো প্ৰবল নহ'ব। এইকাৰণে আমাৰ দাৰ্শনিক চিন্তা হওক, ক্ৰিয়াকলাপ হওক, আৰু অন্যান্য যিবিলাক আমাৰ উপাসনা মাৰ্গ হওক, এইবিলাকৰ মাধ্যমেৰে ক্ৰমশ শৰীৰতকৈও অতিৰিক্ত, শৰীৰটো অস্থায়ী, ইয়াতকৈ এটা স্থায়ী বস্তু আছে, এই চিন্তা কৰি কৰি যেতিয়া তেওঁ গৈ পৰমতত্বৰ কথালৈ যাব, সেইটো হ'ব আধ্যাত্মিকতা।
গতিকে এই আধ্যাত্মিকতা যদি নাথাকে তেতিয়াহ'লে ধৰ্মৰ তাৰ ই সাৰ্থকতা নহয়। য'ত আধ্যাত্মিকতা নাই তাত সকলোখিনিয়ে ব্যৰ্থ হৈ পৰে। গতিকে আমাৰ ভাৰতবৰ্ষত যিবিলাক সংস্কৃতি বা যিবিলাক ক্ৰিয়াকলাপ চলি আহিছে এই আটাইবোৰৰে মূলত কিন্তু আমাৰ বেদৰ উদ্ধৃতি আছে বা উপনিষদৰ পুৰাণসমূহৰ স্বীকৃতি আছে। এইকাৰণে আমাৰ সংস্কৃতিবোৰ, যেনে এটা মই সাধাৰণ উদাহৰণ দিছোঁ যে ভাৰতীয় সংস্কৃতি হ'ল যে নতুন শস্যৰে আমাৰ যদি যজ্ঞ কৰা হয় কিয় কৰা হয় কিয় কৰা হৈছিল, কথা হ'ল যে এইটো আমাৰ আঘোণ মাহ বা পুহ মাহৰ ইত্যাদিত নতুন শস্যবিলাক উৎপন্ন হয়। এই উৎপন্ন শস্যবোৰ সংগ্ৰহ কৰি আনি ভঁৰালত ৰাখে। ভাৰতীয় সংস্কৃতি হ'ল যে ভাৰতীয় মানুহে, ভাৰতীয় মানে সনাতনীয় মানুহে যি খাদ্য দ্ৰব্য গ্ৰহণ কৰিব এই খাদ্য দ্ৰব্য গ্ৰহণৰ সময়ত তেওঁলোকে দেৱতাক অৰ্পণ কৰিব। দেৱতাক অৰ্পণ নকৰাকৈ কেতিয়াও খাদ্য দ্ৰব্য গ্ৰহণ কৰা নহয়। এইকাৰণে এই যজ্ঞভাগ অনুষ্ঠিত কৰি মাহ, তিল, চাউল, যব ইত্যাদিবোৰ নতুন শস্যবোৰ উৎপন্ন কৰি সেই শস্যৰে যজ্ঞ বিশেষ কৰিছিল। সেইটো বৈদিক যুগত তাক আগ্ৰাসয়ন ইষ্টি বা নৱশস্যষ্টি বুলি কোৱা হয়। আমাৰ মানুহৰ ভাত খোৱাৰ সময়তো আমাৰ যিটো পদ্ধতি আছে যে মানুহে পালেই অন্যান্যবিলাকৰ দৰে খোৱা আৰম্ভ নকৰে। আমাৰ কৰ্ম সমস্ত হাতটাত ধুই প্ৰথম দেৱতাক অৰ্পণ কৰা হয় যে এইকেইটা খেতি হওক, তেজ মৰু বোম, এই পাঁচটা দেৱতাৰ অধিপতি হ'ল নাগ কুৰ্ম কৃকৰ দেৱদত্ত ধনঞ্জয়। এইবুলি নাগায় নম কুৰ্মাই নমক হয় এইধৰণে কৃকৰা নম দেৱদত্ত নম ধনঞ্জয় নম এইবুলি মাটিত পাঁচ ভাগ অন্ন আমি দি দিওঁ, খাদ্য দ্ৰব্য দিওঁ। তাৰপিছতে অমৃতস্তৰ নম শিষ্যহ, মই যি খাদ্য দ্ৰব্য গ্ৰহণ কৰিছোঁ সি অমৃতলৈ ৰূপান্তৰিত হওক। আৰু খাদ্য গ্ৰহণৰ পিছত আৰু এচল পানী তেওঁ খাই আমি খাওঁ যে অমৃত পিদা নম শিষ্যহ, মই যি খাদ্য দ্ৰব্য গ্ৰহণ কৰিলোঁ সি অমৃতলৈ মানে অমৃতেৰে আচ্ছাদিত হওক। এই পানীয়ে তোমাৰ খাদ্য দ্ৰব্য কেনে থাকিল, গতিকে অমৃতেৰে আচ্ছাদিত হওক। এইধৰণৰ তাৰ মানে কি, আমাৰ এই যিটো আমাৰ চিন্তা, আমাৰ যিটো সংস্কৃতিৰ এইটো যিটো চিন্তা, যিটো ধৰ্মীয় চিন্তা, কিন্তু এই ধৰ্মীয় চিন্তা আমাৰ গোটেই ক্ৰিয়াকলাপৰ মাজত এই ধৰ্মীয় চিন্তাটোৰ প্ৰকাশ হৈছে। আমাৰ সভ্যতাৰ প্ৰকাশ এইটো যে আমি খাদ্য দ্ৰব্য অন্যান্য জীৱ জন্তুই পালে আৰু খালে, ঠিক এই পদ্ধতিত আমাৰ খাদ্য দ্ৰব্য গ্ৰহণ কৰা নহয়। আমি দেৱতাক অৰ্পণ কৰি অতি পবিত্ৰভাৱে, আৰু কোৱা হয় জনাৰ্দন প্ৰিয়তাম ভজনীছ জনাৰ্দন, আমাৰ মন্ত্ৰ আছে যে খোৱাৰ সময়ত জনাৰ্দনক স্মৰণ কৰিব লাগে, আৰু বিবাহৰ সময়ত প্ৰজাপতিক, ঔষধে চিন্তয়েত বিষ্ণু, ঔষধ খোৱাৰ মই বিষ্ণুক, আৰু ভজনত জনাৰ্দনক, আৰু জনাৰ্দন প্ৰিয়তাম বুলি তেওঁ খাদ্য গ্ৰহণ কৰিব। এইবিলাক হ'ল আমাৰ সমস্ত কৃত্যতে ধৰ্মীয় চিন্তা। এই ধৰ্মীয় চিন্তাই যদি পুনৰ পুনৰ বাৰে বাৰে অতি দীৰ্ঘদিন ধৰি এই ধৰণৰ চিন্তা চৰ্চা চলি থাকে তেতিয়াহ'লে সি আধ্যাত্মিকতালৈ গতি কৰিব। তেতিয়াহ'লে তেওঁ তালৈকে এই সমস্ত ক্ৰিয়াকলাপৰ মাজেৰে তেওঁ দুৱাৰ মুকলি হ'ব আধ্যাত্মিকতা, তেওঁ আধ্যাত্মিকতালৈ যাব তেতিয়া। গতিকে এই হ'ল আমাৰ এইবোৰ, গতিকে এই নৱচৰ আমি মেজি পুৰিলোঁ। তেনেকৈ আমাৰ এখন ইয়াতে এখন মিটিং হৈছিলে, এখন ডাঙৰ এখন হেৰিত এজন বক্তা আমাৰ সাহিত্যসভাৰী সভাপতি আছিলে, তেওঁ ক'লে যে আমাৰ এই যে গাড়ীৰ আগেৰে মেকুৰী যায় এইটোক এটা মানে ই মানে অশুভ বুলি অশুভ, কিন্তু এইটো ক'ৰ পৰা আহিল, তেওঁ উদ্ধৃতি দিলে যে এইটো বিহাৰৰ ড্ৰাইভাৰৰ পৰা আহিছে, ড্ৰাইভাৰবিলাকে এইটো ই কৰিব। তেতিয়া মই ইয়াত ভাবিলোঁ যে এইটো হ'ব নোৱাৰে, কাৰণ ইয়াৰ কিবা গুৰি থাকিব লাগিব। তাৰপিছত এইটো মই পাইছোঁ যে বিৰালক ক্ৰিকলাচ, ক্ৰিকলাচ মানে হ'ল তেজপিয়া, এই তেজপিয়া এটা যে গলটো ৰঙা থাকে এটা এই হয় আমাৰ এই প্ৰায় এৰিয়াবিলাকত থাকেই, এই ক্ৰিকলাচ বিৰাল মেকুৰী এইবিলাক যদি যাত্ৰাৰ সময়ত সন্মুখ হৈ যায় এই অমংগল, এই সুন্দৰ উদ্ধৃতি পোৱা গৈছে। গতিকে এই ধৰণৰ কথাবোৰ আমাৰ সমাজত, ভাৰতীয় যিটো সমাজ, ইয়াত যিবিলাক ক্ৰিয়াকলাপ চলি থাকে বা কিছুমান ৰীতি নীতি চলে, এই ৰীতি নীতিৰ মূলতে হ'ল
বেদ উপনিষদ পুরাণ এইবিলাক আমার আছে। গতিকে আমার যে বসন্ত উৎসব আছে এই উৎসবটা একটা প্রকৃতির উৎসব, অর্থাৎ প্রকৃতি কেতিয়াও একই রূপত না থাকে, এটা রূপত না থাকে, প্রকৃতির পরিবর্তন হয়। মানুহ প্রকৃতির এপদ, মানুহরও পরিবর্তন আছে। এটা শৈশব আহিল, তারপর তার বাল্য আহিল, তারপর যৌবন আহিল, প্রৌঢ়ত্ব আহিল, বার্ধক্য আহিল। যে মানুহে যে একরূপত থাকা নাই, প্রকৃতির গছ লতা তরু ত্রিয়েন যাবতীয় সমস্ত প্রত্যেক মাহ হইলে ঋতুতেই তার একটা পরিবর্তন ঘটেছে। এই পরিবর্তনটি ঘটার কারণে প্রকৃতির সৌন্দর্য, তাতেই প্রকৃতির মানে সৌন্দর্যর প্রকাশ ঘটেছে। হ্যাঁ, যদি এক রূপত থাকলে তার কোনো তার সৌন্দর্য না থাকলে তেন। গতিকে আমি এটা শরৎকাল প্রকৃতির একটা সুন্দর আকাশ, নির্মল আকাশ পাও, কোনো মেঘ না থাকে, ওই নক্ষত্রবোর সুন্দর উজ্জ্বল হয়ে জ্বলি আছে, চন্দ্র তেনেক, হ্যাঁ, আমার যেনেক মহাপুরুষে এই কীর্তনত কৈছে, শরত কালর রাত্রি অতিবিতপন রাসক্রিয়া করিতে কৃষ্ণর ভৈলা মন, ইমান বোর ই আছে। কিন্তু তার ভিতর শরৎকালটি কিয় বাছি ললে, যে শরৎকালের যেটু আকাশখন ইমান নির্মল আর ইমান ই হয়, তার কলুষতা নাই, ঠিক তেনে ধরনের এই ভগ আমার মনেরও শরৎকালের দরে পবিত্র হোক অন্তর, শরৎকালের দরে নির্মল হোক অন্তর। আর সেই অন্তর নির্মল হলে প্রকৃতির যেহেতু শরৎকালের উপলব্ধিটি স্বচ্ছ উপলব্ধি, সত্য উপলব্ধিটি হব। কিন্তু নিজের অন্তরত যদি শরৎকালের প্রভাব নপরে, অর্থাৎ স্বচ্ছ যদি নহয়, নির্মল নহয়, সেই ব্যক্তিয়ে প্রকৃতির শরৎকালক উপলব্ধি করব নয়। গতি মহাপুরুষজনে কীর্তনত কৈছে যে শরৎকালের রাত্রে অতিবিত বন রাসক্রিয়া করিতে কৃষ্ণর কল্যাণ। গতি এই ধরনের এবার আমার প্রকৃতির পরিবর্তনের লগে লগে উৎসববিলাক আমি মনের উৎসব কেতিয়া করে, মানুষে মনের উপলব্ধির জোখারে মনের যাবনে ভাবনাবিলাক আহে, সেই ভাবর অধীন হয় মানুষে কৃত্যবর কর্মবর উৎসববর করে। গতি বসন্তকালত যে মনের ইয়ে হয়, মন সাধারণতে তরল হয়, মন আমার বিহুগীতত আছে যে কমুয়া তুলাবর যদরে উড়িছে সেইদরে উড়িবর মন, হ্যাঁ এগুলো আছে। গতি তার মানে বসন্ত একদম মনটা উতলা হয়। আর তেনেক বর্ষার কালত, বরষুণের যেটা কাল, সেই সময় মানুষের উদ্দীপনাবিল কিছু হ্রাস হয়ে যায়, উৎসাহ উদ্দীপনা হ্রাস হয়। গতি এই ধরনের আমার প্রত্যেকটি রীতির প্রভাবে মানুষের উপর পড়েছে। মানুষ এক প্রকৃতির সম্পদ বদ। গতি আমি বসন্তকাল পাইছো। আমার যে এই বসন্তকালের কবি কালিদাস, কালিদাসে তেওঁ ঋতু সংহার বলে এখন কিতাব গ্রন্থ আছে বড় সুন্দর, তাতে এই করেছে যে দ্রুমা সপুষ্পা সলিলং সপদ্মম স্ত্রিয় সকামাহ পবন সুগন্ধি সুখা প্রদোষা দিবসস্য রম্যাহ সর্বং প্রিয়ে সারুতরং বসন্তে। কোনোবা প্রিয়তমাক উদ্দেশ্য বলে কৈছে, হে প্রিয়ে সর্বং সারু তরং বসন্তে, যে বসন্ত কালত, সারু মানে সুন্দর, সুন্দরতম, যে বসন্ত কালত আটাইবর যেন এত সুন্দরতার পরিধি অতিক্রম করে একেবারে শ্রেষ্ঠতম সুন্দরলৈকে যেন গতি করেছে। কি কারণে তাই দেখাইছে যে দ্রুমা সপুষ্পা, গোটেই বর দ্রুম গছ লতা, এ বর লতাবর পুষ্পর দ্বারা সুন্দর সুশোভিত হয়ে পড়িছে। চলিলং সপদ্মম, যে পানীত পদুমবিলাক সুন্দরভাবে বিকশিত হয়েছে, পণ্ডু পদুম বিকশিত হওয়া নহয়, ভক্তি কাব্যত শরৎকালের একটা বর্ণনা আছে, নতজ্জলম জন্ন সুষারু পঙ্কজম, যে সেই তেনেকুৱা পানী নাছিল যত পদুম বিকশিত হওয়া নাছিল, আর তেনেকুৱা পদুম নাছিল যত ভ্রমরে গুঞ্জন করা নাছিল। তে এই ধরনের একটা প্রকৃতির বর্ণনা এইবিলাকত কবি সকলে করেছে। অর্থাৎ এই বসন্তকাল, হে প্রিয়ে তোমার দরে বসন্তর সমস্ত সুন্দর,
তেওঁৰ প্ৰেয়সী যেনেকুৱা সুন্দৰ, তেওঁ কৈছে যে বসন্ত কালটো ঠিক তোমাৰ দৰে সুন্দৰ। চোৱা, গছে গছে ফুল, প্ৰত্যেক জলাশয়ত পদুম আৰু অংগনা মাত্ৰেই আহি কামহৰ প্ৰবীৰিত গন্ধবহ যথাৰ্থ সৌগন্ধময়, অৰ্থাৎ বতাহ বলে। কিন্তু বসন্তকালৰ যিটো বতাহ, সেই বতাহে বহন কৰি আনিছে সমস্ত পুষ্পৰ যিবিলাক সুগন্ধ। যে মোৰ কাষৰতে আছে হাচনা হানা, সন্ধিয়াৰ লগে লগে কি সুন্দৰ গন্ধ এটা গোটেই অঞ্চলটো আমলমলাই যায়। দেই গতিকে গতিকে সকলো বতাহতে কেতিয়াবা দুৰ্গন্ধ আহিব পাৰে, কিন্তু বসন্তকালৰ যিটো বতাহে কঢ়িয়াই আনে ই যে সৌগন্ধময়, কিহৰ গতি ফুলৰ গন্ধবোৰ আনে। আৰু সন্ধিয়া সময়টো অতি সুখকৰ আৰু দিবাভাৱ পৰম ৰমণীয়, সেয়ে কৈছিলোঁ তেওঁ প্ৰিয়তমাক কৈছে। সেইকাৰণে এই সময় অৰ্থাৎ বসন্তকাল অতি সুন্দৰ। কিন্তু বৰ্ষাত আমি এইটো নাপাওঁ, আমি বসন্তক চাইছোঁ এতিয়া কি কৰে যে যেতিয়ালৈকে অন্যৰ লগত তুলনামূলকভাৱে আমি বসন্ত শৰৎকালৰ উপলব্ধি আৰু বৰ্ষাৰ সমৃতিৰ উপলব্ধি যদি পাৰ্থক্যটো আমি বসন্তৰ লগত ৰিজনী কৰি যদি নাপাওঁ, তেতিয়াহ'লে বসন্তৰ যিটো মাধুৰ্য, বসন্তৰ যিটো সৌন্দৰ্য, সেইটো উপলব্ধি নহ'ব। বৰ্ষাত এই অৱস্থাত আমি বৰ্ষাত নেদেখো ত্ৰিষা কুলৈ স্বাহ টকা পক্ষিণাংকুলৈ প্ৰজাচিতা তৈয় ভৰাৱলম্বিন। যে মেঘ পানীৰ ভৰতেই মেঘে মেঘৰ আমাৰ জলধৰ, হা জলং ধাৰ ইতি ইতি, যি অৰ্থাৎ পানীক ধাৰণ কৰি ৰাখে তাৰ নাম জলধৰ মেঘ। এই মেঘে ধাৰণ কৰি ৰখাৰ কাৰণে সেই ওফন্দাই আহিছে, ওলমি আহিছে মেঘ। গতিকে তাতে কি হৈছে যে যিবিলাক চাটক পক্ষী সিহঁতে পশ্চিম আকাশত অন্দলৈ অহা মেঘ দেখি যে বৰষুণৰ ভাৱত সিহঁতে নিজৰ তৃষ্ণা নিবৃত্তিৰ কাৰণে যে এটা আহিয়া পাইছে, উপায় পাইছে, এই বুলি পেলাই তেওঁলোকে বৰষুণ পুষ্ট হয়। মেঘে যেনেকৈ বৰষুণৰ ভৰত ওফন্দি পৰে আৰু অজস্ৰ ধাৰা বৰষুণ কৰি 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 শ্ৰুতি মধুৰ শব্দ, বৰষুণৰ যেতিয়া পৰিবলৈ ধৰে এটা মধুৰ শব্দ সৃষ্টি হয়, হয়নে? এই শব্দই শব্দৰ সৈতে কেনেধৰণে ধৰাধামলৈ তেওঁ নামি আহিছে বৰষুণ। আৰু পিপাচাৰ্থ চাটক পক্ষী কুলে পিপাচা নিবৃত্তিৰ কাৰণে তেওঁ পানী ভিক্ষা কৰিছে, মোক পানী দিয়া। এইধৰণে প্ৰকৃতিৰ এটা পৰিৱৰ্তনটো বৰ্ষাকালৰ প্ৰকৃতি আৰু বসন্তকালৰ প্ৰকৃতিৰ পাৰ্থক্য আৰু অন্যান্য সময়ৰ পাৰ্থক্যবিলাক আছে। এতিয়া আমি এই বসন্তকালত আমাৰ যিটো উৎসৱবোৰ আহিল, আমি মই পূৰ্বতে কৈছোঁ যে আমাৰ সেই সময়ত অশোক ফুলে, মদাৰ ফুলে, নানা ধৰণৰ এইবোৰ ৰঞ্জিত হৈ পৰে, আমাৰ মনৰো তেনে তেনেকৈ ৰঙীন হৈ উঠে। গতিকে ইয়াৰ ওপৰত ভিত্তি কৰি আমাৰ উৎসৱবোৰ চলে। তেন্তে এই উৎসৱ যিটো আমাৰ বসন্তকালৰ যি উৎসৱ, যেনে এটা ফল্গোৎসৱ, ফল্গোৎসৱটো এতিয়া সম্প্ৰতি সমগ্ৰ ভাৰতবৰ্ষতেই অকল ফল্গোৎসৱ বুলিয়ে নহয় যে সমস্ত উৎসৱ বলেই আজি মৌলিক তত্ত্বৰ পৰা আঁতৰি আহিছে, আহি এটা বাহ্যিক হেৰিয়ালৈকে গতি কৰিছে, বিকৃত হ'ব ধৰিছে। এই বিকৃত হ'ব ধৰাৰ কাৰণেই এটা সময়ত শংকা হৈছে যে এটা জাতিৰ ধ্বংস হৈ যাব নেকি, মানে সকলো ক্ষেত্ৰতে, শিক্ষাৰ ক্ষেত্ৰতে হওক বা অন্যান্য সকলো ক্ষেত্ৰতে, আমি বহু অন্যান্য ক্ষেত্ৰলৈকে গুচি গৈছোঁ, বাহ্যিকতালৈ গৈছোঁ, যেনে পূজা কৰাৰ পাছত মূৰ্তিবোৰ যেনে তেনে পেলাই ৰাখিছোঁ, এইবিলাক অপসংস্কৃত দুষ্কৃতি বুলি কোৱা হয়, এইবিলাক আহি গা কৰি উঠিছে। কোনো কিন্তু প্ৰক্ষেপ নহয়, মই লিখিছোঁ মোৰ এখন কিতাপ নহয়, ইয়াৰ অসমীয়া যিখন মোৰ কিতাপ আছে সনাতনীয় চিন্তন বুলি কাৰণে মই লিখিছোঁ মূৰ্তি পূজা আৰু মূৰ্তি বিসৰ্জন এইলৈ। আচ্ছা যিয়েই নহওক, এতিয়া আমি ফল্গোৎসৱৰ কথা, ফল্গোৎসৱটো এটা ৰজগুণ, অৰ্থাৎ তিনিটা গুণ আমাৰ, সত্ত ৰজ আৰু তম। এই সত্ত ৰজ তমৰ প্ৰত্যেকটি গুণৰ অধীন হৈ মানুহে কামবিলাক কৰে। যেতিয়া কোনো এটা মানুহে সত্ত্ব গুণৰ অধীন হয়, সেই একেজন মানুহে পূজা অৰ্চনা, তাৰপিছত ৰজগুণৰ প্ৰভাৱত
তেওঁ ৰাজসিক কৰ্মবোৰ অৰ্থাৎ আমাৰ যিবিলাক গৃহপুত্ৰবোৰ পৰিচালনা, গৃহকৰ্ম কৰা বা অন্যান্য প্ৰযোজন প্ৰভৃতি কৰ্ম কৰা, এই সমস্তবিলাকৰ ৰজগুণৰ প্ৰভাৱ। তেনেকৈ আকৌ সেই একেজন মানুহে তমগুণৰ অধীনৈ দুষ্কাৰ্যবোৰ কৰাটো দেখা যায়। গতিকে এই ধৰণৰ তিনিটা গুণৰ অধীন হয় সমস্ত মানুহ যিবোৰে হয়, তাৰ ভিতৰত মানুহৰ বাকীকেইটাৰ প্ৰত্যেকটোৱে সময়ে সময়ে প্ৰবল হ'ব পাৰে, বাকী যিবোৰ কেৱল ৰজ আৰু তম প্ৰধান, কিন্তু মানুহৰ সত্বটো কেতিয়াবা প্ৰধান হয় আৰু সত্বটো শুনো থাকে। গতিকে এতিয়া এই ৰজগুণৰ এই প্ৰভাৱটো আমি দেখিছোঁ যে এই বসন্ত কালত তাৰ যিটো কিবা বঢ়িয়া পৰে প্ৰকৃতিৰে যি ধৰণৰ ইয়েবোৰ আহে তাৰ প্ৰভাৱ এটা পৰে। আমি যেনেকে বিহুগুটিতে মই কৈছো, বিহুগুটি কৈছো কি কাৰণে কৈছো, যে প্ৰকৃতিৰ কাৰণে আমাৰ সেই আমাৰ মনটো উতলা হৈ উঠে, জানে। এতিয়া আমাৰ দেখা গৈছে বিহু লৈ আমাৰ গোটেই অসমটো ৰজন জনাই আছে বিহু লৈ, দুমাহ চাৰিমাহ আগৰ পৰা বিহু লৈ উত্তৰবল। এই সমস্তবোৰ যে জীৱনৰ, মই লিখিছো ইয়াতে যে জীৱনস্য মাধুৰ্যং বসন্ত ঋতু প্ৰতিফলিতং ভৱতি, মানে জীৱনৰ যিটো মাধুৰ্য, তাৰ এই মানৱ জীৱনৰ যিটো মাধুৰ্য বসন্ত কালত সেইটো প্ৰতিফলিত হয়। সেই মাধুৰ্যটো কৰাৰ এই কাৰণে, উপলব্ধিৰ কাৰণে আমাৰ দেখিছোঁ আমাৰ আমি তাৰ সম্বলবোৰ উৎসৱক পাইছোঁ। যেনেকৈ এটা কালিকা পুৰাণ, দেই কালিকা পুৰাণে এই বসন্ত উৎসৱ সম্পৰ্কে তাতে লিখিছে যে তাদৃশোথ সমুৎপন্নে সম্পূৰ্ণে কুসুমা কৰে, কুসুমা কৰ মানে বসন্ত কাল, এই যিটো উৎপন্ন হয় ববৌ বায়ু বতাহ সুন্দৰভাৱে প্ৰবাহিত হয়, স্বসুৰভি সুগন্ধক বহন কৰি, অকণমান আগতে মই কালিদাসৰো উদ্ধৃতি দিছিলোঁ, ইয়াতো তেনেকৈ কালিকা পুৰাণে কৈছে ববৌ বায়ু স্বসুৰভি, সুৰভি মানে সুগন্ধৰ সৈতে বতাহ প্ৰবাহিত হৈছে, পাদপা অপি সুপুষ্পিতা, আৰু গছবিলাকো কোনো গছেই অপুষ্প হৈ থকা নাই, সুন্দৰ ফুল দ্বাৰা ফুলি উঠিছে, পিকাশনে দু, আৰু পিকা মানে এইবিলাকে কুলি, কুলিয়ে সুন্দৰভাৱে কু কু বুলি এই গুঞ্জ ইয়ে কৰিছে, মানে ধ্বনি কৰিছে, সততম পঞ্চমং মধুৰ স্বৰা, পঞ্চম স্বৰত অতি মধুৰ স্বৰেৰে পিকবিলাক কৰিছে, প্ৰফুল্ল পদ্মা পদ্ম ফুল বিকশিত হৈছে, সৰোবৰত, এইধৰণে পুৰাণ প্ৰভৃতীয় বসন্ত কালৰ এটা বৰ্ণনা দিছে। এই সমস্তবোৰৰ লগত সাম্যতা ৰাখি, প্ৰকৃতিৰ লগত আমি নিজক মিলাই ৰাখি আমি উৎসৱবোৰ পালন কৰি আহিছোঁ। কিন্তু তাকে কৰিবলৈ যাওঁতে আমাৰ কিছুমান বিকৃত ভাৱনা আহি সোমাই পৰিল, যাৰ ফলত আমি মূল তত্ত্বৰ পৰা আঁতৰি আহিছোঁ। য'ত কাৰণে এই ধৰ্মীয় কৃত্য হয়, এইটো ধৰ্ম কিন্তু আধ্যাত্মিকতালৈ গতি নকৰিলে, পাৰ্থক্য এইখিনিতে, ধৰ্ম হৈছে, ধৰ্মৰ এটা কৃত্য কৰিবলৈ গৈছে কিন্তু এই কৃত্যই আধ্যাত্মিকতালৈ গতি নকৰিলে, তাতে এই কি কি লৈ আমাৰ ফাকু খেলিব, এই যে এইটো ফাকু খেলিব লাগে, ফাকুৰ এতিয়াতো দেখিছোঁ, মই এটা সময়ত কলিকতাত ছাত্ৰ অৱস্থাত আছিলোঁ, এটা সময়ত সেই আৱৰ্জনাবোৰ ৰাস্তাত উঠাই থোৱা আৱৰ্জনাবোৰ লৈ ইজনে সিজনক টানি তাত পেলাইছে, এই অৱস্থা আচল তাৰ যিটো উৎসৱ, সেই সময়ত বসন্ত কাল মানে ইয়ে হয় বসন্ত ৰোগৰো প্ৰাদুৰ্ভাৱ, এই বসন্ত ৰোগৰ ইয়ে কাৰণে, নিবৃত্তিৰ কাৰণে, নিৰাময়ৰ কাৰণে কিছুমান ঔষধি দ্ৰব্য আছে, সেই ঔষধি দ্ৰব্যবোৰ মানুহে ব্যৱহাৰ কৰিব লাগে। গতিকে চন্দন ব্যৱহাৰ কৰিব লাগে, কৰ্পূৰ চন্দন প্ৰভৃতি ব্যৱহাৰ কৰা, হালধি ব্যৱহাৰ কৰা ইত্যাদিবোৰ আছে। এইটো পদ্ম পুৰাণৰ সুন্দৰ দি আছে, শীত ৰক্তই গৌৰ পিতৈ, পিত মানে হালধীয়া, বগা, কৰ্পূৰাদি বিমশ্ৰিতৈ, কৰ্পূৰ এই সমস্তবোৰ মিহলি কৰি, হালধি কৰ্পূৰ বগা গুৰি চন্দন এইবিলাকৰ হৰিদ্ৰা স্কাৰ যোগাৎস,
ৰংগৰম্যই মনোহৰী, যি যিবিলাক সানি বুলি ল'লে সুন্দৰ, শৰীৰৰো শান্তি হয়, বৃদ্ধি হ'ব। আমাৰ ইয়াত অসমত সেনেকুৱা এইটো নাই, কিন্তু দক্ষিণ ভাৰতত আলহীও যদি যায় বা তেওঁলোকেও সৰ্বপ্ৰথম তৈল হৰিদ্ৰা, তেল আৰু হালধি দিয়ে। হা, ছোৱালীবিলাকৰ কৈছে সিহঁতৰ গালত একদম হালধি ঘঁহি ঘঁহি লৈ তাৰপিছত তেল ঘঁহি গা পা ধুব। আৰু আমাৰো যে পূজা অৰ্চনাত যেতিয়া প্ৰথম মহাস্নান কৰা হয়, আদৌতো তৈল হৰিদ্ৰয়া, হা, মানে প্ৰথমে তেল দৰ্পণ এখনত তেল ঢালি দি তাৰপিছত হৰিদ্ৰা হালধি দিয়া হয়। এইটো হ'ল আচাৰাত, আমাৰ তেল গা ধোৱাৰ আগতে তেল ঘঁহিব লাগে। তেতিয়াহ'লে এই গোটেইখিনি পদ্ধতি আছিল, এইটো আমাৰ শৰীৰ চৰ্চা আৰু আমাৰ মন ক্ৰমশ ধৰ্মৰ মাজেৰে, এটা ধৰ্মীয় কৃত্যৰ মাজেৰে, ধৰ্মীয় এটা নীতিৰ মাজেৰে কিভাৱে আধ্যাত্মিকতাৰ গতি কৰিব পাৰে, এই ব্যৱস্থাটো আমাৰ ঋষিমুনিবিলাকে চিন্তা কৰিছিল আৰু পদ্ম পুৰাণ পুৰাণ প্ৰভৃতিত চিন্তা কৰিছিল, কৰি তাত উল্লেখ আছে। কিন্তু তাকে নকৰি মই যে কৈছোঁ যে আমাৰ কৃত্যসমূহ এতিয়া ইয়াৰ পৰা আঁতৰি আহি সি গতি কৰিছে অন্যফালে। এইকাৰণেই এটা জাতিৰ যেন অপমৃত্যু হ'ব এনেকুৱা হৈছে, কাৰণ পৰমান্ন পায়স আমি ৰান্ধিলোঁ বৰ সুন্দৰভাৱে, তাতে যদি এফটা কেৰাচিন পৰে, সি যেনেকৈ ভক্ষণ কৰাৰ কাৰণে, তাক গ্ৰহণ কৰাৰ কাৰণে অযোগ্য হৈ পৰে, ঠিক তেনেকৈ আমাৰ সংস্কৃতি এনেকুৱা এটা পবিত্ৰ বস্তু য'ত এটা জাতিক বিচাৰি পোৱা যায়, এটা জাতিৰ সভ্যতা, এটা জাতিৰ মান মৰ্যাদা য'ত নিৰ্ণীত হয়, সেই পদ্ধতিত যদি এনেকুৱা বিকৃত কিছুমান ভাৱনাই আহি দৃঢ়ভাৱে স্থান লয়, তেতিয়াই জানিব লাগিব যে এটা জাতি যেন ক্ৰমশঃ মৃত্যুৰ মুখলৈ গতি কৰি আছে। গতিকে আমি এইকাৰণে এই পদ্ধতিৰ মাজেৰে সচেতন হৈ আমি এটা সচেতনতা অৱলম্বন কৰিব লাগিব আৰু ইয়াৰ মাজেৰে আমি প্ৰচাৰ কৰিব লাগে যে আমাৰ ইয়াবিলাকত যেন কেতিয়াও বিকৃত নহয় আৰু ইয়াৰ ধৰ্মীয় কৃত্যসমূহৰ কিন্তু এটা যথাৰ্থ ই আছে, আধ্যাত্মিকতা আছে। কিন্তু আপোনাৰ যিটো প্ৰশ্ন হৈছিলে যে ধৰ্ম আৰু এই কৃত্যবিলাক ধৰ্ম হয়, কিন্তু এই ধৰ্মৰ যদি অভ্যন্তৰত অতি সচেতনভাৱে সূক্ষ্ম অনুভূতি যদি নাহে, জাগৃত নহয়, তেতিয়াহ'লে তেওঁ আধ্যাত্মিকতালৈ গতি নকৰে, গতি কৰিব নোৱাৰে। Thank you.